সকলোকে স্বাগতম জানাইছো ইউটিউব চ্যানেল কুমাৰ বসন্ত আসামলৈ এই ভিডিওটো মই টেটৰ লগত জড়িত মূলত দুটা খবৰ দিম সেই দুটা খবৰ আপোনালোকৰ কাৰণে প্ৰয়োজনীয় হ'ব এটা প্ৰথমটো খবৰ জড়িত হাই স্কুল টেট উত্তীৰ্ণ সকলৰ লগত হাই স্কুল টেট উত্তীৰ্ণ সকলে ইতিমধ্যে হাই স্কুলৰ যি গ্ৰেজুৱেট টিচাৰ পোষ্ট তাত কেবাখনো ডিস্ট্ৰিক্ট এপ্লাই কৰিছিল আৰু আপোনালোকে জানেই যে এডভাৰটাইজত এটা স্পষ্টকৈ উল্লেখ কৰিছিল যে আটাইকেইখন ডিস্ট্ৰিক্টতে তেওঁলোকে apply কৰিব পাৰিব এটা শেহতীয়াকৈ সমস্যাটো হৈছিল যে যি ভেৰিফিকেশন আছে ভেৰিফিকেশন কি হৈছে একেটা দিনতে কেবাখনো ডিস্ট্ৰিক্ট পৰিছে এটা ধৰি লওক কোনোবা জনা ধুবুৰীত এপ্লাই কৰিছিল তিনচুকীয়াত এপ্লাই কৰিছিল নগাঁৱত কৰিছিল হয়তো 9 তাৰিখৰ দিনাখনে তিনিটা জায়গাত পৰি গৈছে গতিকে কলৈ যাব কি কৰিব এই সমস্যাটো ইতিমধ্যে শিক্ষা বিভাগৰ যি উদ্ধতম কৰ্তৃপক্ষ secondary education তাতে হেখিনি অবগত হৈ সিহৈতেকে এটা সুবিধা কৰি দিছে হেতু হৈছে যে আপুনি যদি কোনো দুখন ডিস্ট্ৰিক্টত ধৰিলক আপুনি দুখন ডিস্ট্ৰিক্টত 9 তাৰিখৰ দিনাখন পৰিলে তাৰ এখনলৈ যাব পাৰিব বাকি ইখনলৈ যাব নোৱাৰিব তেতিয়া কি কৰিব হিখন ডিস্ট্ৰিক্টৰ Inspector of School, বিদ্যালয় পৰিদৰ্শকৰ কাৰ্যালয়ৰ লগত যোগাযোগ কৰিব লাগিব মানে বিদ্যালয় পৰিদৰ্শক মহোদয়ৰ লগত যোগাযোগ কৰি সেই যেটো শিডিউল দিছে যে 9 তাৰিখৰ পৰা যেটো মানে ভেৰিফিকেশনৰ সময় আছে হেখন ডিস্ট্ৰিক্টত গতিকে তাৰপৰা আপুনি সময় ল'ব লাগিব ধৰিলক 9 তাৰিখে যাব না আপুনি 10 তাৰিখে যাব পাৰিব নেকি যদি 10 তাৰিখে যাব পাৰে 10 তাৰিখে আপুনি উপস্থিত হ'বগে বা 11 তাৰিখে উপস্থিত হ'বগে কথা হ'ল যে আপুনি কি তাৰিখে যাব পাৰিব এই শিডিউলটো আপুনি মিলাই লওক আৰু সেই ডিস্ট্ৰিক্টৰ ইনস্পেক্টৰ অফ স্কুলৰ লগত যোগাযোগ কৰক এটা বহুতৰ তেনেকুৱা সমস্যা হৈছে গতিকে এটাটা খুব ভাল কথা হৈছে গতিকে মানে যোগাযোগ কৰি ললে যে যিখন ডিস্ট্ৰিক্টত আপুনি যাব নোৱাৰিব সেই ডিস্ট্ৰিক্টৰ ইনস্পেক্টৰ অফ স্কুলৰ লগত যোগাযোগ কৰিলে আপুনি এটা ডেট পাব আৰু সেই ডেট ত আপনি ভেৰিফিকেশন কৰিব পাৰিব কিন্তু এখিনতে মই আপোনালোকক এটা পৰামৰ্শ দিওঁ যে আপুনি যদিহে পাঁচখন মান ডিস্ট্ৰিক্টত এপ্লাই কৰিছিল এটা পাঁচখন ডিস্ট্ৰিক্টত আপুনি কোনো পদ্ধে নোৱাৰে ভেৰিফিকেশন কৰিব তেতিয়া কি কৰিব আপুনি প্ৰথমতে চেষ্টা কৰক যি কেইখন ডিস্ট্ৰিক্টত চাকৰিটো আপোনাৰ পোৱা সম্ভাৱনা বেছি আছে সেই ডিস্ট্ৰিক্ট কেইখনত আপুনি জেনেটনে উপস্থিত হ'বলৈ চেষ্টা কৰক আৰু বাকি কেইখনৰ কথা ক'লো এতিয়া আপুনি সেই আপোনাৰ নিৰ্দিষ্ট ডিস্ট্ৰিক্টৰ যি বিদ্যালয় পৰিদৰ্শক মহোদয় আছে তেখেতৰ কাৰ্যালয়ৰ লগত যোগাযোগ কৰিলে আপুনি এটো এটা উপায় পাব আৰু এটা নটিছখনত লিখিছে যে ভেৰিফিকেশন যাওঁতে আপুনি কোভিড-19 ৰ সকলো প্ৰটোকল মানি চলিব লাগিব যেটো মানে দূৰত্ব যেটো ফিজিক্যাল ডিসটেন্স মেইনটেইন কৰিব লাগে আৰু লগতে যেটো মাস্ক পিন্ধিব লাগে এই গুটি নীতি নিয়মখিনি আপোনালোকে জানি সেখিনি কিন্তু নীতি নিয়ম মানি চলিব আৰু এটা কথা আছে যে কিবা যদি ক্লেমছ এন্ড অবজেকশন আছে তেতিয়া ডিসেম্বৰ 5 তাৰিখ 6 তাৰিখ আৰু 7 তাৰিখ এই 3 দিনত আপোনালোকে সাবমিট কৰিব পাৰিব ঠিক আছে এখিনি আপোনালোকে নিশ্চয় বুজিলে এটা কথা হল মই এই ভিডিওটোতে মই 2 নম্বৰ খবৰটো দিউ হেতু হৈছে যে হাই স্কুল টেট LP টেট আৰু UP টেট এই তিনিবিধ টেটৰ এপইন্টমেন্ট হ'বলৈ গৈ আছে এই সকলৰ কাৰণে কিন্তু এটা সমস্যাটো হৈ আছে যে হাই স্কুল টেট উত্তীৰ্ণৰ এপইন্টমেন্টটো যদি আগতীয়াকৈ দিয়ে আৰু তাৰ পিছত যদি LP UP দিয়ে তেতিয়া বহুখিনি সমস্যা সমাধান হয় এই সম্পৰ্কত ইতিমধ্যে আমি শিক্ষামন্ত্ৰী মহোদয়ক অনুৰোধ জনাইছিলোঁ আৰু আকো শিক্ষামন্ত্ৰী মহোদয়ক এই বিষয়টো অবগত কৰিবলৈ আকো চেষ্টা কৰা হ'ব আগতেও জনোৱা হৈছিল কাৰণ বিভিন্ন বিষয় আহি আছে শিক্ষামন্ত্ৰী মহোদয় বা শিক্ষা বিভাগৰ উদ্ধতম কৰ্তৃপক্ষই এই ক্ষেত্ৰত অকমান বিবেচনা কৰিছে বুলি জানিব পৰা গৈছে অৰ্থাৎ হাই স্কুল টেটৰ এপইন্টমেন্ট অলপ হলো আগতীয়াকৈ দিয়াৰ সম্ভাৱনা আছে আৰু হাই স্কুল টেট উত্তীৰ্ণ সকলৰ এপইন্টমেন্ট যদি অবা হুনকালে দিয়ে কেদিনমান হলো যদি আগত দিয়ে তেতিয়া LP UP ৰ ফাইনেল লিষ্টখন যদি এদিন পিছতো উলিয়াই ধৰি লওক হাই স্কুল টেট উত্তীৰ্ণৰ যি মানে গ্ৰেজুৱেট টিচাৰ পোষ্ট যি তাৰিখে ফাইনেল লিষ্টখন ওলাব তাৰ পিছ দিনাখনো যদি বা তাৰ দুদিন মানৰ পিছতো যদি এলপি ইউপি উলিয়ে তেতিয়াও কিনো বহুখিনি সমস্যা সমাধান হয় কেনেকৈ হ'ব কাৰণ হাই স্কুল টেট উত্তীৰ্ণজনে এলপি ইউপি টু ভাল মাৰ্ক পাই থৈছে গতিকে একজন ক্যান্ডিডেটে তিনিটা টেট পাস কৰি থৈছে গতিকে হাই স্কুলত এপয়েন্টমেন্ট পোৱা মানে তেওঁটো এলপি বা ইউপি যদি ফাইনেল মেৰিট লিষ্টৰ নামটো থাকে তেওঁটো ইনি দখল কৰি থাকিব গতিকে অন্য এজন শিক্ষিত টেট উত্তীৰ্ণ লোক বঞ্চিত হ'ব গতিকে হাই স্কুলৰ টেট উত্তীৰ্ণৰ মানে এপয়েন্টমেন্টটো আগতেকে হলে তাৰ পাছত এলপি আৰু ইউপি বহুতো কম নম্বৰ পোৱা সকলো চাকৰি পাবলৈ সুবিধা হ'ব আৰু এটো এটা সম্ভাৱনা আছে সেই খবৰটোকে মই দিছো যে একবাৰ সম্ভাৱনা আছে গতিকে যাৰ যাৰ নম্বৰ কম আছিল এলপি আৰু ইউপি হয়তো এবাৰ চাকৰিটো পাবো এই ভাল খবৰ দুটাই মই আপোনালোকক দিলু আপোনালোকে ভিডিওটো শেয়াৰ কৰক আৰু যদি ভাল পাইছে লাইক কৰক কমেন্ট থাকিলে নিশ্চয় জনাব আৰু যদি এই চেনেলটো সাবস্ক্ৰাইব কৰা নাই শিক্ষামূলক বাবাতৰি আৰু নিৰ্ভৰযোগ্য তথ্য আৰু বিজ্ঞানসন্মত বিশ্লেষণৰ বাবে চাই থাকিব ইউটিউবত কুমাৰ চন্দ্ৰ আসাম আজিলৈ ইমানটা সামৰণি মাৰিছো নতুন এটা ভিডিওত পুনৰ লগ পাম থ্যাংক ইউ ফৰ ওয়াচিং জয় আসাম